নমস্কাৰ, তোমালোক সকলোকে আমাৰ চেনেল লেচবছলৈ স্বাগতম জনাইছো। আজি এই ভিডিঅ'টোত আমি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বাবে গণিতত প্ৰস্তুতি কেনে হোৱা উচিত বা গণিতত এটা ভাল মাৰ্কছ পাবৰ বাবে বা যিসকল ছাত্ৰ ছাত্ৰীয়ে গণিতত 100 মাৰ্কছ পাম বুলি ভাবিছা তেওঁলোকে কেনেদৰে প্ৰস্তুতি চলোৱা উচিত সেই বিষয়ে আলোচনা কৰিম। আজি এই ভিডিঅ'টোত আমাৰ লগত দুগৰাকী ছাত্ৰ ছাত্ৰী আছে। এগৰাকী হৈছে মানস প্ৰতীম ডেকা গুৱাহাটী আৰু ঠিক একেদৰে আৰু এগৰাকী ছাত্ৰী আছে নিহাৰিকা শইকীয়া। তেওঁলোক দুয়োগৰাকীয়ে 2022 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত গণিতত 100 মাৰ্কছ লাভ কৰিছিল। গতিকে আজি তেওঁলোকৰ মুখে শুনিম গণিতৰ প্ৰস্তুতিটো কেনে হোৱা উচিত বা গণিতত ভাল মাৰ্কছ এটা পাবৰ বাবে কেনেদৰে প্ৰস্তুতিটো চলোৱা উচিত। আৰু দুইজন ছাত্ৰ ছাত্ৰী অসমীয়া মিডিয়ামৰ আছিলে, গতিকে তোমালোকক এটা ধুনীয়া পৰামৰ্শ দিব পাৰিব বা তোমালোকৰ প্ৰস্তুতিটো কেনে হোৱা উচিত সেই বিষয়ে তোমালোকক এটা ধুনীয়া উপদেশ দিব পাৰিব। প্ৰথম মই নিহাৰিকাৰ পৰাই আৰম্ভ কৰিছো। তুমি যিহেতু গণিতত 100 মাৰ্কছ লাভ কৰিছিলা, তোমাৰ প্ৰস্তুতিটো কেনেকুৱা ধৰণৰ আছিল বা তুমি কেনেকুৱা ধৰণে পঢ়িছিলা গণিতৰ বাবে? টেনত যেতিয়া মানে লৈছিলোঁ টিউশ্যনটো আচলতে বহুত দিগদাৰ হৈছিলে। প্ৰথম 6 মাহ মানে দিগদাৰ হৈ গ'ল, আধা কোৰ্চ গ'ল। তাৰপিছত এওঁৰ লগতে মই একেলগে টিউশ্যন লৈছিলোঁ এডভান্সৰ কাৰণে। এডভান্স মেথছটো সেনেকৈ দুটা মেথছটো দিগদাৰ হৈ যায়। তাৰপিছত মানে তথাপি স্কুলত বহুতখিনি ভালকৈ পঢ়ালে, তাৰপিছত কমপ্লিট হ'ল। মানসৰ প্ৰস্তুতি কেনেকুৱা ধৰণৰ আছিল? সব প্ৰথমতে একদম মানে ভালকে পোৱা নাছিল। প্ৰথমতে চিলেবাছখিনি বুজোতে গৈছিল বা কেনেকে পঢ়িম কেনেকে মিলাম প্ৰথমতে হোৱা নাছিল। তাৰপিছত পিছৰ ফালে যেতিয়া প্ৰি বৰ্ড গ'ল তাৰপিছত অলপমান মানে ফ'কাছ কৰা গ'ল। তাৰপিছত পঢ়িলোঁ, ছাৰহঁতৰ সহায় ল'লোঁ আৰু সেনেকে মই পঢ়িছিলোঁ। তোমালোকে কি ভাবা গণিতটো কেনেকে কৰিব লাগে? প্ৰেক্টিচটো কেনেকুৱা ধৰণৰ হ'ব লাগে বা দৈনিক প্ৰস্তুতিটো কেনেকুৱা ধৰণৰ হ'ব লাগে? যিহেতু এতিয়া পৰীক্ষাৰ কাৰণে সময় সমাগত, এনেই কেনেকুৱা ধৰণৰ তোমালোকৰ মতে কি? যিহেতু তোমালোকে যোৱা বছৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা দিছা, অবভিয়াছলি মই সদায় কওঁ অংকটো লিখি লিখি প্ৰেক্টিচ কৰিব লাগে। তোমালোকে তেনেকে প্ৰেক্টিচ কৰিছিলানে? মানসে ছাৰে সদায় কৰিব পাৰিলেতো ভাল, কিন্তু মোৰ ক্ষেত্ৰত মই সদায় কৰিব পৰা নাছিলোঁ। মানে যিটো ৰেগুলাৰিটি কেতিয়াবা মেইনটেইন কৰিব নোৱাৰোঁ। যিমানখিনি পাৰোঁ যেতিয়া পাৰোঁ কৰিছিলোঁ। মানসৰ এডভান্স মেথমেটিক্স আছিলে নে নাই? আছিলে। এতিয়া তোমালোকৰ বহু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে এনেকুৱা কিছুমানে শুনে, ধৰি লোৱা ক্লাছ 10ত ধৰি লোৱা 100 মাৰ্কছ পাবৰ বাবে বা ভাল মাৰ্কছ পাবৰ বাবে বহুত ধৰণৰ কিতাপ ফ'ল' কৰিব লাগে বা ধৰি লোৱা টেষ্ট পেপাৰ বা তেনেকুৱা ধৰণৰ কিবা। তোমালোকে কি ভাবা হাইস্কুল শিক্ষান্ত পৰীক্ষাত গণিতত 100 পাবৰ বাবে যিখন টেক্সট বুক আছে সেইখনেই চাফিচিয়েণ্ট নে বেলেগ কিবা এক্সট্ৰা কিতাপৰ প্ৰয়োজন হয়? মইতো বেলেগ এক্সট্ৰা একো কৰা নাছিলোঁ, অকল টেক্সট বুকখিনি কৰিছিলোঁ। আৰু ইমানখিনি কৰিব সময়ো নহয়, কাৰণ বেলেগ ছাবজেক্ট থাকে। আৰু 11-12ৰ কথাটো বেলেগ। প্ৰি বৰ্ড মানে মেট্ৰিকতেই যদি ইমানখিনি শিকিলে আৰু কেনেকুৱা হ'ব? টেক্সট বুকখন চাফিচিয়েণ্ট হয়। বেলেগ প্ৰশ্ন এনেই মানে লাষ্ট ইয়েৰৰ কুৱেশ্যন পেপাৰবিলাক কৰা হৈছিলে, সেইবোৰৰ পৰা মিলি যায়গৈ। মানসে কি ক'বা? মই কিতাপখনে ফ'ল' কৰিছিলোঁ। ৰেফাৰেঞ্চ চাব লগা হোৱা নাছিল। আৰু ছাৰহঁতৰ সৰুতে কৈছিল যে চেবাৰ কাৰণে কিতাপখন ফ'ল' কৰিলে যথেষ্ট, যদি উদাহৰণৰ অংকখিনি কৰা যায়, কুৱেশ্যনখিনি কৰা যায় আৰু সেইখিনি হোৱাৰ পিছত টেষ্ট পেপাৰ কৰিব পাৰি, সেইখিনি চাফিচিয়েণ্ট হয়। আৰু এতিয়া মই CBSE পঢ়ি আছোঁ, তো এতিয়া CBSE লগৰবোৰে যেতিয়া তুমি পাছ কৰিলে সিহঁতৰ সৰুতে সিহঁতে কৈছিল যে সিহঁতৰ CBSE কাৰণে ৰেফাৰেঞ্চটো চাব লাগে, সিহঁতৰ কাৰণে সেইটো এটা কম্পালচৰি হয়। চেবাৰ কাৰণে তুমি টেক্সট বুকখন আৰু টেষ্ট পেপাৰ কৰিলে হৈ যায়। মই সেইটোৱে কওঁ, প্ৰতি বছৰ তোমাৰ বহুত ল'ৰা ছোৱালীয়ে বেলেগ কিবা কিতাপ বা টেষ্ট পেপাৰ পাছত বা বেছি দৌৰে পৰীক্ষাৰ সময়ত তুমি বাকীবোৰ কুৱেশ্যন চাইছা, এইটো ডেটছ গুড যদি সময় পাইছা, কিন্তু মেইন ফ'কাছটো যিসকল ছাত্ৰ ছাত্ৰীয়ে 100ৰ কাৰণে টাৰ্গেট কৰিছা বা ভাল মাৰ্কছ এটাৰ কাৰণে টাৰ্গেট কৰিছা, মেইন ফ'কাছটো সদায় কিতাপত ৰাখিবা। কিতাপখন তোমাৰ কিমান ভালকে কমপ্লিট হ'ল বা কিতাপখনৰ অংকবোৰ কিমান ভালকে তুমি বুজি পাইছা, প্ৰত্যেকটো অংক পাৰিছা নাই, এক্সাম্পলৰ অংকবোৰ পাৰিছা নাই, সেইটো মেটাৰ কৰে। কাৰণ অবভিয়াছলি তুমি যদি ঘূৰিব খুজিছা টেক্সট বুকৰ টেষ্ট পেপাৰ কুৱেশ্যনখিনিনো ক'ত থাকে?
মানে গোটেইখিনিতো মেক্সিমাম 90% গোটেইখিনি কিতাপৰ কুৱেশ্যনেই থাকে। গতিকে তুমি যদি কিতাপখন ভালকে গোটেই কনচেপ্টখিনি বুজি ল'ব পাৰা বা এক্সাম্পলৰ কুৱেশ্যনখিনি বুজি ল'ব পাৰা, এক্সাৰচাইজৰ কুৱেশ্যনখিনি কৰিব পাৰা, তেন্তে আই থিংক কোনো ধৰণৰ প্ৰব্লেম নহয়, কিতাপখনে চাফিচিয়েণ্ট, হয়নে? এতিয়া মই আৰু এটা কথা তোমালোকক সুধিব বিচাৰিছো, এইবাৰ পেটাৰ্ণটো তোমালোকতকৈ এইবাৰ পেটাৰ্ণটো অলপ চেঞ্জ হৈছে। চেঞ্জ মানে কেনেকুৱা ধৰণৰ, এইবাৰ 50% কুৱেশ্যন MCQ আৰু ভেৰি শ্বৰ্ট আনচাৰ কুৱেশ্যন আহিব। বেচিকেলি তোমালোকৰ বছৰত 12টা MCQ আহিছিলে, এইবাৰ 20টা আহিব, তেনেকুৱা ধৰণৰ। কিন্তু MCQ প্ৰস্তুতিটো কেনেকুৱা হোৱা উচিত? তোমালোকেতো জানা, তোমালোকেও যথেষ্ট MCQ প্ৰেক্টিচ কৰিছা, কাৰণ তোমালোকেও 12টা MCQ কৰিছা মানে যথেষ্ট MCQ কৰিছা 100ৰ ভিতৰত। গতিকে কেনেকুৱা ধৰণৰ প্ৰস্তুতিটো চলোৱা উচিত? আমাৰ যেতিয়া 12টা MCQ আহিছিল, মই প্ৰথমতে MCQ কাৰণে হোৱা নাছিলো, কিতাপখন পঢ়িছিলো। তাৰপিছত যেতিয়া টেষ্ট পেপাৰ কৰিছিলো, তাতে যিখিনি MCQ কৰা গৈছিল, তো MCQ প্ৰেক্টিচ মোৰ টেষ্ট পেপাৰৰ পৰাই হৈছিল। গতিকে MCQ কৰোঁতে কিতাপ চেপ্টাৰটো পঢ়োঁতে তাৰ ভিতৰৰ কথাখিনি আণ্ডাৰলাইন কৰি যাব পাৰে, বা যদি টেষ্ট পেপাৰ কৰে, টেষ্ট পেপাৰ কৰিলেও MCQ কাৰণে বহুত সহায়। ওকে, সেইটোৱে MCQ কাৰণে এতিয়া যিহেতু এইবাৰ নতুন ছাত্ৰ ছাত্ৰীসকলে MCQটো এটা হেৰি পেটাৰ্ণত যিহেতু MCQ সোমাইছে বা MCQ কুৱেশ্যন আহিব, MCQ প্ৰেক্টিচৰ কাৰণে টেষ্ট পেপাৰখন বহুত ভাল। যদিও তোমাৰ ওচৰত 2 বছৰ 3 বছৰ টেষ্ট পেপাৰ আছে বা নতুন টেষ্ট পেপাৰখনো যদি গোটাই ল'ব পাৰা, টেষ্ট পেপাৰ কুৱেশ্যনখিনি কৰিলে বেষ্ট। আৰু আই থিংক তুমি যদি কনচেপ্টখিনি শিকা বা কনচেপ্টৰ পিছত যদি জোৰা, MCQটো যেনেকে ফ্ৰেম নকৰক তুমি পাৰিবা। মেইন কনচেপ্টটো যদি থিয়ৰিটো জানা বা অংকটো কেনেকে কৰিব লাগে সেইটো জানা, MCQ যিয়ে নহওক, কাৰণ MCQ 100% তুমি কমনো পেলাব নোৱাৰিব পাৰা। কাৰণ এইটো MCQ যে তুমি কৈ গৈছা এইটো MCQ আহিব তেনেকুৱা নহয়, তোমাৰ এইটো নলেজটো মেটাৰ কৰিব। তুমি যদি নলেজটো জানা, তেনে সেই চেপ্টাৰটো MCQ কেইটা কৰিব পাৰিবা। এতিয়া এইখিনিতে মই সুধিব বিচাৰো, নিহাৰিকা তুমি পৰীক্ষাৰ সময়ত বা যেতিয়া পৰীক্ষালৈ 2-3 মাহ আছিলে, গণিতৰ কিমানকে সময় দিছিলা বা গণিত কিমান ঘণ্টাকে কৰিছিলা ডেইলি? গণিত দিনটো কৰা হয়, প্ৰায় 3-4 ঘণ্টা কৰা হয়। যোনবিলাক টেষ্টৰ পৰা আমাক মানে প্ৰিপাৰেশ্যনটো কৰাইছিলে, গ্ৰুপত টেষ্ট পেপাৰবিলাক দি দিয়ে, সেইবিলাক কৰা হয়। আৰু এমাহমান আগলৈকে কিতাপখন গোটেই আমাৰতো আধা কোৰ্চ কমাই দিছিল, গতিকে কমপ্লিট হৈ গৈছিলে 1-2 মাহ আগলৈকে। তাৰপিছত আমি মানে টেষ্ট পেপাৰবিলাক কৰিছিলোঁ, সেনেকুৱাকৈ কমপ্লিট হৈ গৈছিলে। মানস এনেকে একো মানে এনেকুৱা নহয় যে ইমান ঘণ্টা পঢ়িছিলো, মানে দিনটোত যেনেকে পাৰো বেলেগ চাবজেক্ট থাকে, তো মাজতে মেথছো কৰো, বেলেগ চাবজেক্টছো পঢ়ো। তাৰপিছত বাকী এক্সামৰ আগত বন্ধ যিখিনি দিছিল সেইখিনি ভালকে পঢ়িছিলো, আৰু বন্ধৰ কেইদিনো যিমান পাৰো কৰিছিলো, টেষ্ট পেপাৰখিনি কৰিছিলো, এনেকুৱা। আৰু এটা কথা মই সুধিব বিচাৰো, এতিয়া বহু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে টাৰ্গেটটো লৈ লয়, মই 100 পাবৰ কাৰণেই পঢ়িছো, বা গণিতত ধৰি লোৱা 100 পাম, বা ধৰি লোৱা হাই স্কুল শিক্ষান্ত পৰীক্ষাত মোক গণিতত 100 লাগেই। তেনেকে টাৰ্গেটটো লৈ লোৱা উচিত নে? তোমালোকে কি ভাবা? তোমালোকে নিজৰ পৰীক্ষা দিয়াৰ আগত তেনেকে ভাবি লৈছিলে নে মই 100 পাবই লাগিব বা পাম, বা টাৰ্গেটটো আছিলে নে ভালকে পঢ়িছিলা, অংকত এটা ভাল মাৰ্কছ পাব লাগে? কেনেকে পঢ়িছিলা? টাৰ্গেটটো কি আছিলে? মানে পঢ়াত ভাল হৈ যাব সেইটো নহয়, মোৰ প্ৰশ্নকেইটা পাৰা আহিছিল, মই সেইকেইটা শুদ্ধ কৰিলো, 100 পালো, হৈ গ'ল। তাৰ সলনি যদি বেলেগ কেইটামান প্ৰশ্ন দিলে হয়, মই নোৱাৰিলো হয়, হয়তো 20 পাই গলো হয়। সেইটো কথা। 100 পাইছো বুলি পঢ়াত ভাল হৈ গলো, মটিভেশ্যন দিব পাৰিম, সেইটো কথা নহয়। নিজে পঢ়ি যাওক, কনচেপ্টখিনি ক্লিয়াৰ কৰি যাওক, যাতে 11ত দিগদাৰ নহয়। খালি কিতাপত থকা অংককেইটা কমন লৈ পেলাই মুখস্থ কৰি পেলাই 100 পাই, সেইটো লাভ নাই। আৰু মানসে কি ভাবা? টাৰ্গেটটো ল'ব লাগে, কাৰণ আমাক কোৱা হয়, চবকে কোৱা হয় যে 100 ললে তোমালোকে তেতিয়াহে 90 পাবা। তো আমি টাৰ্গেটটো লৈ ল'ব লাগে, পিছত নাপাওঁ পিছৰ কথা। আৰু যদি ভালকে পঢ়া যায় তেতিয়াহ'লে ৰিজাল্টটো এনেও ভালে হ'ব। আৰু এনেকুৱা নহয় যে 100 পালো বুলি যোনে 98 পালে সি কম জানে, বা নহয়। এনেকুৱা হয় যে 100 পোৱা যায়, তাৰপিছত আকৌ হাই ছেকেণ্ডেৰীত আহি আপোনাৰ যিটো মাৰ্কছ সেইটো কমি যায়, তো লেভেলবিলাক আপ হৈ যায়, কাৰণেও হয়। আৰু এনেও কথা নাই, আমি চেষ্টা কৰিব লাগে, পালো আৰু নাপালো পিছৰ কথা। অকে, আৰু তোমালোকৰ কথাকেইটাকে আধৰি মই আৰু এটা কথা কৈ লওঁ, যদিওবা আমি ভিডিঅ'টোত কৈছো 100 কেনেকে পাব পাৰি বা কেনেকে 100 কাৰণে প্ৰস্তুতি চলাব পাৰি, কিন্তু সদায় তোমালোকৰ মেইন টাৰ্গেটটো হ'ব লাগে নলেজৰ ওপৰত। মই সেইটো কথা কওঁ, সদায় তুমি 100 পাম বুলি বা 100 পাব লাগে বুলিয়ে যে পঢ়িছা মেট্ৰিকত যে 100 পাব লাগিব, কিন্তু সেইটো নহয়। তুমি কিতাপখনত থকা প্ৰত্যেকটো এক্সাম্পল বুজি যোৱা, প্ৰত্যেকটো এক্সাৰচাইজৰ কুৱেশ্যন বুজি যোৱা, তাৰপিছত তুমি যদি ভালকে এটেম্প কৰিব পাৰা বা সেইদিনাখনত যদি তুমি ভালকে পাৰফৰ্ম কৰা, তুমি 100% 100 পাব পাৰিবা। বা নাপালেও ধৰণৰ তোমাৰ নলেজটো লগত থাকিব। তোমাৰ সেইকাৰণে মোৰ মতে কেতিয়াও 100 পাবৰ কাৰণে বা 100 পাবই লাগিব সেইটো ভাবি পেলাই পৰীক্ষাত নবহিবা। সেইটো ভাবি পৰীক্ষাত বহাৰ লগে লগে এটা এক্সট্ৰা প্ৰেছাৰ হ'ব।
তুমি মানে প্ৰত্যেকটো কুৱেশ্যনৰ লগত ধৰি লোৱা মানে এক্সট্ৰা প্ৰেছাৰ থাকিব, এইটো কুৱেশ্যন মই পাৰিবই লাগিব। বাই চান্স ধৰি লোৱা ভগৱানে নকওক ধৰি তুমি কিবা এটা কুৱেশ্যনত ফচি গলা, 1 নম্বৰীয়া কুৱেশ্যনত ফচি গলা বা লাগি ধৰিলে, তোমাৰ সেইটো সময়তে মাইণ্ডত ক্লিক কৰিব। যদিহে তুমি ভাবিছা মই 100 পাব লাগিছিলে, তেতিয়া মাইণ্ডত ক্লিক কৰিব মোৰ এই কুৱেশ্যনটো ভুল হ'ল, 1 নম্বৰ গ'ল, 99 পালো, 99 পাম আৰু নিজৰ মাইণ্ডত কেলকুলেশ্যন কৰি থাকে বহুত ছাত্ৰ ছাত্ৰীয়ে। ধৰি লোৱা আকৌ সেই চিন্তাটোতে আকৌ পাছত বেলেগ এটা কুৱেশ্যন ভুল হৈ যাব, সেই চিন্তাটোতে আকৌ তেনেকে পাছত ভুল হৈ গৈ থাকে। তেতিয়া মানে কি হ'ল, ধৰি লোৱা তুমি সেই পেপাৰখনত চাপ'জ 1 নম্বৰ কুৱেশ্যন এটা নোৱাৰিলা হয়, কিন্তু তুমি সেই চিন্তাটোৰ কাৰণে গোটেই পেপাৰখন বৰবাদ কৰি দিবা বা গোটেই পেপাৰখনত আল্টিমেট তুমি 50ও নাপাব পাৰা। সেইটো একদম চিৰন্তন সঁচা কথা। গতিকে তুমি যেতিয়া পৰীক্ষাত লিখিব যাবা, প্ৰেছাৰটো নাৰাখিবা মই যে এই পেপাৰখনত 100 পাম। কাৰণ পেপাৰখনো কেনেকুৱা আহিছে বা তুমি পঢ়া গোটেই কুৱেশ্যন খিনি বা তুমি পাৰিব পৰা কুৱেশ্যন গোটেইখিনি আহিছে নে নাহা সেইটো তুমিও নাজানা। বাই চান্স তুমি ক'ৰবাত 1 নম্বৰ কুৱেশ্যন এটাতো লাগি ধৰিব পাৰা, আৰু লাগি ধৰিলে সেইটো সময়তে চাবা একো নাই, মই বাকীখিনি কুৱেশ্যনৰ মিলাই ল'ম। কিন্তু সেই 1 নম্বৰ কুৱেশ্যনটো লাগি ধৰাৰ লগে লগে তুমি যদি মনত ভাবি লোৱা মই এতিয়া 99 পাম বা 98 পাম, তেনেকে যদি মাৰ্কছটো মাইণ্ডত কেলকুলেট কৰি থাকা, গ'ল আৰু মই 100 নাপাওঁ, তেনেকে যদি ভাবি থাকা, তোমাৰ পেপাৰখন এণ্ড অফ দ্য ডে বহুত বেয়া হৈ যাব। গতিকে মোৰ সেইকাৰণে প্ৰতিজন ছাত্ৰ ছাত্ৰীকে কওঁ, 100 পোৱাটো মেইন টাৰ্গেট হ'ব নালাগে, নলেজটো হ'ব লাগে। গতিকে ময়ো হাইস্কুল শিক্ষান্ত পৰীক্ষাত 100 পোৱা নাছিলো, এইখিনিতে কৈ থওঁ, কিন্তু মই 99 পাইছিলো, কিন্তু নলেজ খিনি আছিলে। মেইন কথা হৈছে তুমি 100 পালা, 99 পালা, 95 পালা, সেইটো প্ৰায় একে সমপৰ্যায়ৰ। কিন্তু তোমাৰ প্ৰস্তুতিটো এতিয়া যি ধুনীয়াকে প্ৰস্তুতি কৰিবা বা এতিয়া যেনেদৰে গণিতত সময় দিবা, সেই জ্ঞানখিনি তোমাৰ গোটেই জীৱনত সহায় কৰিব। গতিকে প্ৰস্তুতিটোত গুৰুত্ব দিয়া। 100টো ভাবিছা ভাল কথা, সদায় হাইষ্টটো ভাবিব লাগে, মানে সদায় বেষ্টটো ভাবিব লাগে, কিন্তু যে তুমি সেইটো প্ৰেছাৰ ক্ৰিয়েট নকৰিবা, এক্সট্ৰা প্ৰেছাৰ নবনাবা। আৰু এটা শেষত সুধো, এতিয়া যিহেতু পৰীক্ষালৈ জাষ্ট এমাহ বাকী আছে বুলি ক'ব পাৰি 2023 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষালৈ, এতিয়া কেনেদৰে প্ৰস্তুতি চলোৱা উচিত? কিতাপখনত বেছি ফ'কাছ কৰা উচিত নে এক্সাম মানে টেষ্ট পেপাৰ পিছত বেছি দৌৰা উচিত নে কেনেকে কৰা উচিত? তোমালোকৰ মতে কি ভাবা এই বছৰ ছাত্ৰ ছাত্ৰীসকলে, এতিয়া যিহেতু এমাহ বাকী আছে? ডিপেণ্ড কৰিব মানে সিহঁতৰ কৈছে। এতিয়া যদি টেষ্ট পেপাৰ কৰিব লাগে তেন্তে কিতাপখন পুৰা কমপ্লিট হ'ব লাগিব, আৰু যদি কিতাপখনে কমপ্লিট হোৱা নাই তেন্তে টেষ্ট পেপাৰ কৰি লাভ নাই। তেতিয়া কিতাপখনত সিহঁতে ফ'কাছ কৰক, আৰু সেয়াই আৰু তেনেকে প্ৰস্তুতি চলাওক। ওকে, আমানতে স্যাৰ প্ৰস্তুতিটো নিজৰ, যাৰ যেনেকুৱা, আৰু নিহাৰিকা যেনে ক'লে, যেনে কাৰোবাৰ যদি কিতাপখন গোটেই কমপ্লিট হৈছে তেতিয়াহ'লে সি টেষ্ট পেপাৰ কৰিব বা বেলেগ ৰেফাৰেঞ্চো চাব পাৰে, আৰু যদি হোৱাই নাই তেতিয়াহ'লে কিতাপখন পঢ়িব। ত' আৰু সময়টো চবৰে নিজৰ নিজৰ, কোনোবাই ৰাতিপুৱা পঢ়িব, কোনোবাই ৰাতি পঢ়িব। ত' যোনে যেনেকে পাৰে মুঠতে কৰিব লাগে, এনেকুৱা কথা নাই। কাৰণ টাইম টেবুলো বহুতে বনোৱা যায়, কিন্তু এনেকুৱা নহয় যে আমাৰ ফ'ল' হয়। যিমান পাৰি ফ'ল' কৰিব চেষ্টা কৰিব লাগে, আৰু ভালকে অনুশীলন কৰিব লাগে অংকবোৰ, যিবোৰ আহিছে বহু বছৰ সেইবোৰ প্ৰেক্টিচ কৰিব পাৰে। আৰু সেইটোৱে মেইন কথাটো, তুমি ডিমটিভেট হ'ব নালাগে। লাষ্টৰ সময়টোৱে শেষ ভালেই চব ভাল। তুমি যদি লাষ্টৰ সময়টো যদি মটিভেটেড হৈ থাকা বা প্ৰথমতে যদি তুমি ভাবিছিলা 100 পাম বুলি, সেই ভাৱনাটো ৰাখিবা, কিন্তু এক্সট্ৰা প্ৰেছাৰ ক্ৰিয়েট নকৰিবা মাইণ্ডত মই যে 100 পাবই লাগিব। আৰু যিসকলে 100 পোৱা টাৰ্গেটো নাই বা ধৰি লোৱা গণিতখন পঢ়িছা, তেওঁলোককো কওঁ, কাৰণ 100 পোৱাটোৱে তোমাৰ উদ্দেশ্য নহয়, তোমাৰ গণিতৰ নলেজ পোৱাটো উদ্দেশ্য। গতিকে সকলো ছাত্ৰ ছাত্ৰীয়ে পঢ়াটোত গুৰুত্ব দিয়া, এই সময়খিনি কেনেকে সময়টো ইউটিলাইজ কৰিব পাৰিছা বা গণিতখনৰ লগত কেনেদৰে সময়টো দিব পাৰিছা, তেতিয়া তোমাৰ এট দ্য এণ্ড অফ দ্য ডে পৰীক্ষাৰ ৰিজাল্টটো এনেও ভাল হ'ব। গতিকে সেইটোৱে কম। ভিডিঅ'টো শেষত আমি গোটেইকেইজনে একেটা কথাই কৈছো, আৰু তোমাক স্পেচিয়েলি নিহাৰিকা আৰু মানসক ধন্যবাদ জনাইছো। তো আজি এই ভিডিঅ'টোত মোৰ লগত জইন হোৱাৰ বাবে ধন্যবাদ। ধন্যবাদ। ধন্যবাদ ছাৰ।